অসম বুক অফ ৰেকৰ্ডছত অন্তৰ্ভুক্ত হ'ল বাক্সাৰ এগৰাকী যুৱকৰ নাম। নিজৰ শিল্পকৰ্মৰ জৰিয়তে গৌৰৱ কঢ়িয়াই আনিলে যুৱকজনে। বাক্সা জিলাৰ বৰিমাখাৰ এগৰাকী যুৱকৰ নাম জ্যোতিষ খৰণীয়া। পেছাত এগৰাকী শিক্ষক খৰণীয়াই মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱে ৰচনা কৰা কৰতল কমল কবিতাদি বেজী আৰু সূতাৰে গামোচাত লিপিবদ্ধ কৰি এই সন্মান আজৰি আনিবলৈ সক্ষম হয়। বৰ্তমান নমাতি এম স্কুলৰ শিক্ষক জ্যোতিষ খৰণীয়াই সৰুৰে পৰা আসক্ত আছিল চিত্ৰশিল্পৰ প্ৰতি। স্থানীয় বৈদ্যশ্ৰী মিউজিক কলেজৰ পৰা ফাইন আৰ্টছৰ ডিপ্ল'মা গ্ৰহণ কৰি জ্যোতিষ খৰণীয়া বিশেষকৈ প্ৰভাৱিত হৈ আহিছিল মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱৰ জীৱন দৰ্শনৰ প্ৰতি। ছবি আঁকি ভালপোৱা খৰণীয়াই বিদ্যালয়ৰ পৰা উপহাৰ হিচাপে পোৱা গামোচাখনতে লিপিবদ্ধ কৰিলে মহাপুৰুষজনাৰ এই বিখ্যাত কবিতাটি। মাত্ৰ 24 ঘণ্টাৰ ভিতৰতে মহাপুৰুষজনাই ৰচনা কৰা কবিতাটি সূতাৰে লিপিবদ্ধ কৰিছিল জ্যোতিষ খৰণীয়াই। পাছত তেওঁৰ সকলো শিল্পকৰ্মৰ তথ্য অসম বুকছ অফ ৰেকৰ্ডলৈ প্ৰেৰণ কৰাত বিভাগটোৱে তেওঁৰ শিল্পকলাক স্বীকৃতি প্ৰদান কৰে। নিজৰ নাম এনেদৰে অসম বুকছ অফ ৰেকৰ্ডছত লিপিবদ্ধ কৰিবলৈ পাই উৎসাহিত হোৱা জ্যোতিষে ভৱিষ্যতে ইণ্ডিয়া বুক অফ ৰেকৰ্ডছত নিজৰ নাম লিপিবদ্ধ কৰিবলৈ পৰিকল্পনা কৰি থকা বুলি জানিবলৈ দিয়ে। মহাপুৰুষ শংকৰদেৱৰ যি কৰ্মৰাজি, সেই কৰ্মৰাজিৰ প্ৰতি মই সৰুকালৰ পৰা অনুপ্ৰাণিত হৈ আহিছিলোঁ। আৰু তেখেতে যি স্বৰবৰ্ণ আৰু ব্যঞ্জন বৰ্ণ শিকিয়েই কৰতল কমল কবিতাটি লিখি উলিয়াইছিল, সেই কবিতাটিকে মই মোৰ পুৰণি বিদ্যালয় কান্ধভাৰী মিৰবাটাৰী মিলন প্ৰাথমিক বিদ্যালয়ৰ পৰা পোৱা বিহুৱানখনত আৰু অলপ মহত্ব দিয়াৰ কাৰণে সেই কবিতাটি মই বেজী আৰু সূতা ঊণ সূতাৰে লিখি উলিয়াইছিলোঁ। আৰু এই যি বিহুৱানখন লিখি উলিয়াইছিলোঁ, এই গোটেই বিহুৱানখন প্ৰস্তুত কৰাতে মোৰ সময় লাগিছিল 24 ঘণ্টা। বৰ্তমান মই নলবাৰী জিলাৰ নমাতি এম ই স্কুলৰ সহকাৰী শিক্ষক হিচাপে কৰ্মৰত হৈ আছোঁ। এই চিত্ৰকলাৰ লগত মই যেতিয়া 5ম শ্ৰেণীত আছিলোঁ তেতিয়াই মই আমাৰ বৰিমাখা অঞ্চলত থকা বৈদ্যশ্ৰী মিউজিক কলেজৰ লগত জড়িত হৈ পৰিছিলোঁ আৰু তাৰপৰাই মই 5 বছৰীয়া ফাইন আৰ্টছৰ 5 বছৰীয়া ডিপ্ল'মা লাভ কৰিছিলোঁ। মোৰ ভৱিষ্যত পৰিকল্পনা বুলি ক'লে মই ইণ্ডিয়া বুক অফ ৰেকৰ্ডত মই কিছু কৰ্মৰাজি বুলি ভাবিছোঁ। আকৌ মোৰ নিজাকৈ এখন ফাইন আৰ্টছৰ বিদ্যালয় খোলাৰ অত্যন্ত হেঁপাহ আছে। বাক্সাৰ পৰা নীৰেণ কুমাৰ শৰ্মাৰ ৰিপৰ্ট, নিউজ নেক্সট।